আপুনি যদি এইটো ভিডিও ক্লিক কৰিছে তেনেহলে মই শিওৰ আপোনাৰ ইচ্ছা আছে শেয়াৰ মাৰ্কেটৰ কথা জানিবলৈ। আজি এই ভিডিওটোৰ পৰা ক্লিয়াৰ হ'ব why শেয়াৰ মাৰ্কেট মানে যদি আপুনি টকা ইনভেষ্ট কৰিছে শেয়াৰ মাৰ্কেটত দেন আপোনাৰ কাৰণে কিয় এটা বেষ্ট ইনভেষ্টমেন্ট হয়। লগতে ক'ব খুজিছো পাৰ্ট 1 ভিডিওটোত কৈছিলো আপুনি যদি শেয়াৰ মাৰ্কেটত 30-35 বছৰ আগতে 100 টকাটাও যদি ইনভেষ্ট কৰিলে হয় তেনেহলে আপোনাৰ ওচৰত আজিৰ সময়ত 7 কোটিৰো অধিক হ'ল হয়। যিসকলে পাৰ্ট 1 ভিডিওটো চোৱা নাই ডেসক্ৰিপচনত লিংকটো দি দিম এবাৰ চাই ল'ব। লগতে ক'ব খুজিছো ভিডিওটো সম্পূৰ্ণ বিগিনাৰ্ছৰ কাৰণে যিসকলে জানে শেয়াৰ মাৰ্কেটৰ কথা তেওঁলোকৰ কাৰণে আসলতে এইটো ভিডিও নহয়। Hey everyone, welcome to our Assam Screen channel. শেয়াৰ মাৰ্কেটৰ ইনভেষ্টিং আৰু ট্ৰেডিং দুইটা কিন্তু বেলেগ বেলেগ বস্তু হয়। আপুনি যদি শেয়াৰ মাৰ্কেটৰ যিকোনো XYZ কোম্পানীৰ শেয়াৰ কিনি ইনভেষ্ট কৰি থৈছে লং টাৰ্মৰ কাৰণে সেইটো আপোনাৰ প্ৰফিটে হ'ব, আপোনাৰ লোকচান কেতিয়াও নহয়। কিন্তু সেই বুলিয়ে যদি আপুনি জিটি শেয়াৰ লৈ লয় যিকোনো কোম্পানীৰ যদি আপুনি শেয়াৰ লৈ লয় হেদিও নহয়। কিছুমান বস্তু আপুনি চাই ল'ব লাগিব। এই ধৰি লওক ফান্ডামেন্টাল এনালাইসিস হওক বা টেকনিক্যাল এনালাইসিস কৰি যদি আপুনি চাই তেতিয়াহলে আপোনাৰ ৰিটাৰ্ণৰ পাৰ্চেন্টেজটো আপুনি বেছি পাব। আপুনি শেয়াৰটো কিনাৰ আগতে আপুনি চাব লাগিব আপোনাৰ সেই কোম্পানীটো আপোনাৰ বিশ্বাস থাকিব লাগিব যে আপোনাৰ এটো বিশ্বাস থাকিব লাগিব যে সেই কোম্পানীটোৰ ফিউচাৰ আছে। আজি যদি মই শেয়াৰটো কিনি থৈছো আগলে এটো বাঢ়িবহে বা আপোনাৰ যদি সেই বিশ্বাসটো থাকে আপুনি তেতিয়াহে লওক। আৰু তাতে বহুতখিনি ফেক্টৰ থাকে। মই লাহে লাহে কিছুমান ভিডিওত মই ক'বলৈ চেষ্টা কৰিম ফান্ডামেন্টাল এনালাইসিস আপুনি কেনেকৈ কৰিব বা টেকনিক্যাল এনালাইসিস কেনেকৈ কৰিব, কেনেকৈ শেয়াৰটো আপুনি পিক কৰিব পাৰিব। মই এনেকুৱা ভিডিও কিছুমান আগলে আপলোড কৰিম। আপোনালোকে খালি চেনেলটো এবাৰ সাবস্ক্ৰাইব কৰি থৈ দিব। যে নহওক ম্যাক্সিমামে শেয়াৰ মাৰ্কেট জুৱা বুলি কয়। আসলতে জুৱা বুলি কোনখিনিত বা কিয় কয় গম পায়নে? আসলতে শেয়াৰ মাৰ্কেটত ট্ৰেডিংটোক শেয়াৰ মাৰ্কেটৰ জুৱা বুলি কয়। মানে আপুনি যদি শুনিছে কাৰোবাৰ 10 লাখ টকা লোকচান হ'ল, কাৰোবাৰ 1 লাখ হ'ল, কাৰোবাৰ 50,000 হ'ল, এইবিলাক ট্ৰেডিং কৰিহে আসলতে যায়। সেইকাৰণে ম্যাক্সিমামে কয় যে এটো এটা জুৱা হয়। কিন্তু আপোনাৰ ইনভেষ্টিং কৰি মানে আপোনাৰ লোকচান নহয়। হয়তো আজি আপোনাৰ লোকচান হৈছে, আজি আপুনি 100 টকাত কোনবা এটা শেয়াৰ আপুনি কিনিছে, হেতু আপোনাৰ 200 টকা হ'ল আপুনি সেল কৰি দিলে, হেতু আপোনাৰ প্ৰফিট হ'ল। যদি আজি আপুনি 100 টকাত কিনিছে আকৌ যদি সেই বস্তুটো 50 টকা হৈ গ'ল তেতিয়াহলে আপোনাৰ লোকচান হ'ল। কিন্তু আপুনি সেল নকৰিলে হয়। সেই কোম্পানীটোৰ ওপৰত যদি আপোনাৰ বিশ্বাস আছে তেতিয়াহলে আপুনি ওয়েট কৰক, টাইম লওক। লং টাৰ্মৰ কাৰণে আপুনি শেয়াৰটো আপুনি বাই কৰি আপুনি পেলাই থৈ দিয়ক। যেতিয়া আপোনাৰ বাঢ়িব তেতিয়া আপুনি সেল কৰি দিব। সেই কাৰণে শেয়াৰ মাৰ্কেটত আপুনি যদি ইনভেষ্ট কৰিছে এটো এটা বহুত ভাল ইনভেষ্টমেন্ট হয়। কিন্তু আপুনি ট্ৰেডিং যদি কৰিবলৈ হয় আপুনি নলেজ মেইন হ'ল নলেজ। আপুনি যদি শেয়াৰ মাৰ্কেটৰ নলেজ লয় আপোনাৰ কাৰণে ট্ৰেডিংটো আপোনাৰ মানে বেয়া বুলি ক'ব নোৱাৰি। আপুনি নলেজ নোহোৱাকে আপুনি ট্ৰেডিংত আগবাঢ়িব নোৱাৰে। মানে আপোনাৰ আগবাঢ়িলে আপোনাৰ লোকচানে হ'ব। আপুনি যদি শুনিছে শেয়াৰ মাৰ্কেটৰ 90% লোকে লোকচান কৰে, হেতু আপোনাৰ ম্যাক্সিমাম ট্ৰেডিং কৰিয়ে আপোনাৰ লোকচান হয়। আৰু যিখিনি এক্সপাৰ্ট থাকে তেওঁলোকে কৰে, কিন্তু এক্সপাৰ্ট মানে তেওঁলোকৰ নলেজ ভালকে আছে। সেই কাৰণে আমাৰ ফান্ডামেন্টাল এনালাইসিস হওক বা টেকনিক্যাল এনালাইসিস হওক আপুনি যদি নলেজখিনি লৈ পেলাই যদি আপুনি আগবাঢ়ে তেতিয়াহলে আপোনাৰ প্ৰফিট হোৱাৰ চান্স বহুতেই বেছি থাকে মানে। কিন্তু আপুনি নলেজ নোহোৱাকে কিন্তু আগ নাবাঢ়িব। আপোনালোকে কেতিয়াও স্পেকুলেশনত নপৰিব বা আপোনাক যদি কোনোবাই টিপছ দিছে যে আপুনি এটো শেয়াৰ কিনক, আপুনি যদি সেইমতে যদি লয় আপোনাৰ লোকচান হোৱাৰ চান্সটো আপোনাৰ বেছি থাকে। সেইকাৰণে আপুনি নিজে এনালাইসিস কৰক যে কোনটো শেয়াৰ ললে ভাল হ'ব। মেইন কথা হ'ল নলেজ। আপুনি যদি নলেজটো লয় তাৰ পিছত আপুনি ডিসাইড কৰক। আপুনি মোৰ ভিডিও চাইও হেৰি কৰিব নালাগে বা আপুনি বেলেগৰ ভিডিও চাইও আগতে আপুনি নিজে নলেজটো লৈ লওক। নলেজটো লোৱাৰ পিছত আপুনি আপোনাৰ সাইকোলজিক্যালি আপোনাৰ যেটো কয় বা আপোনাৰ নিজৰ এটা ডিসিশন থাকিব যে আপোনাৰ বা যিকোনো আপুনি ইউজ কৰা বস্তুৰে আপোনাৰ যদি কোম্পানীটোৰ ওপৰত আপোনাৰ বিশ্বাস আছে আপুনি তেনেকুৱা এটা শেয়াৰ কিনিব পাৰে। কিন্তু আপোনাক মই ৰিকুৱেষ্ট কৰিছো আপোনালোকে নলেজ নোহোৱাকে কিন্তু এটো বস্তুত আপোনালোকে কেতিয়াও নুসুমাব মানে। যে নহওক আমাৰ শেয়াৰ মাৰ্কেটখন ম্যাক্সিমামে জুৱা বুলি কয়। কিন্তু মই আপোনালোকক এইখিনিত এটা কথা ক'ব কৈছো। মই ভাবো গোটেই শেয়াৰ মাৰ্কেটৰ দেশৰ আমাৰ ইকোনমিটো তাৰ পৰাই চলি আছে গম পায়নে? যেটো আমাৰ জিডিপি শেয়াৰ মাৰ্কেটৰ পৰাই ডিপেন্ডেন্ট হয়। এনেকুৱা বহুতো অৰ্গানাইজ সেক্টৰ আছে ম্যাক্সিমাম শেয়াৰ মাৰ্কেটৰ আন্ডাৰতে আছে। আজি যে আপুনি বেংকত পইচা থৈছে সেই বেংকে পইচা ক'ত লগায় গম পায়নে? আপোনাৰ ম্যাক্সিমাম শেয়াৰ মাৰ্কেটতে লগায়। আজি যে আপুনি LIC কৰিছে সেই LICয়ে পইচা শেয়াৰ মাৰ্কেটতে লগায়। এনেকুৱা বহুতো আছে আপোনাৰ ফৰেন ইনভেষ্টৰ আছে, বহুত আছে আপোনাৰ শেয়াৰ মাৰ্কেটত। আজি যদি আপুনি মিউচুৱেল ফাণ্ডত যদি আপুনি লগাইছে মিউচুৱেল ফাণ্ডো শেয়াৰ মাৰ্কেটতে লগায়।
এনেকুৱা ইঞ্চুৰেঞ্চ কোম্পানী হওক বহুত আছে তেনেকুৱা আপোনাৰ মেক্সিমাম তেওঁলোকে শ্বেয়াৰ মাৰ্কেটতে লগায় তেনেহ'লে আপোনালোকে নিজে চিন্তা কৰি চাওকচোন এইখন মাৰ্কেট কেনেকৈ যোৱা হ'ব পাৰে খালি কথাটো হ'ল নলেজ যদি আপোনাৰ নলেজ নাই তেতিয়াহ'লে আপোনাৰ কাৰণে এখন যোৱা আচলতে ইয়াতে ইনভেষ্ট কিয় কৰে শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কিয় কৰে কাৰণ ইয়াৰ যিটো ৰিটাৰ্ণৰ পাৰ্চেণ্টেজ বহুত বেছি আপুনি যদি আজি FD কৰে বা RD কৰে বা আপুনি বন্ডছত ৰাখিছে আপুনি যিটো ৰিটাৰ্ণ পাব তাতকৈ বহুত গুণে বেছি আপুনি শ্বেয়াৰ মাৰ্কেটৰ পৰা পাব যিয়ে নহওক মই ইউটিউবত আচলতে একেবাৰে নতুন হয় কিবা ভুল হ'ব পাৰে তাৰ বাবে ক্ষমা কৰি দিব আশা কৰোঁ আপোনালোকে যাতে ভিডিঅ'বোৰ চাই ভাল পায় আৰু যদি ভাল পায় সঁচাকৈ কমেণ্ট কৰি জনাবচোন আৰু আগলৈও মই ভিডিঅ' কিছুমান দি যাম তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু মই নেক্সট ভিডিঅ'ত ক'বলৈ চেষ্টা কৰিম যে শ্বেয়াৰ মাৰ্কেট কি হয় ই কেনেকৈ কাম কৰে কিন্তু তাৰ বাবে আপোনালোকে চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি থ'ব যিয়ে নহওক তেনেহ'লে নেক্সট টাইম নেক্সট ভিডিঅ'ত আকৌ লগ পাম টিল দেন